স্বীকৃতি সমন্বয়ৰ চানেকি গুৱাহাটী বিহু সন্মিলনী। গুৱাহাটী বিহু সন্মিলনীত বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিৰ সমাহাৰ। বড়ো, ৰাভা, কছাৰীৰ পৰা ঢুলীয়া লোকনৃত্যলৈ অসমীয়া কৃষ্টি সংস্কৃতিৰ মনোৰম পৰিৱেশ লতাশিল খেলপথাৰত। সমাজত থিয় দিছে বিভেদকামী শক্তি, পিছে সমাজৰ বিভেদকামী শক্তিৰ বিপৰীতে এক আৰু ঐক্য অসমীয়া সমাজ। অসমীয়া সমাজত কোনো ভেদাভেদ নাই, নাই কোনো বৈষম্য। বিপৰীতে সকলো জাতি জনগোষ্ঠী এক আৰু ঐক্যবদ্ধ হৈ গঢ় লৈছে অসমীয়া সমাজৰ। ৰঙালী বিহুৰ এই বিশেষ দিনটোত জনতালৈ এই বাৰ্তা ৰাজ্যৰ প্ৰথমখন বিহু সন্মিলনী গুৱাহাটী বিহু সন্মিলনী। যি বিহু সন্মিলনীত প্ৰথমবাৰৰ বাবে গছৰ তলৰ পৰা মঞ্চলৈ আহিছিল বিহু। গুৱাহাটী বিহু সন্মিলনীৰ গৰু বিহুৰ দিনটো দেখা গ'ল বিশেষ পৰিৱেশ। বৰ্ণাঢ্য শোভাযাত্ৰাৰে আৰম্ভ হ'ল বিহু কাৰ্যসূচী। অনুষ্ঠানত উপস্থিত থাকে বিশিষ্ট শিক্ষাবিদ অমৰজ্যোতি চৌধুৰী প্ৰমুখ্যে বহুকেইগৰাকী গণ্য মান্য ব্যক্তি। আৰু আমি এটাই আনন্দিত যে আজি 73টা বসন্ত অতিক্ৰম কৰি লতাশিলৰ ঐতিহ্যমণ্ডৰ বিহু সন্মিলনী সমগ্ৰ বিশ্বতে অসমীয়া জাতিৰ বিভিন্ন জাতিৰ যি ভাতৃত্বসুলভ যিটো মনোভাৱ সেইটো বিলাই দিবলৈ সক্ষম হৈছে। আৰু আজিও আমি পৰম্পৰাগতভাৱে আজিৰ দিনটোত মুকলি বিহুত আমি সমগ্ৰ অসম তথা বৰ অসমৰ কাহানী, বৰ অসমৰ নাগালেণ্ড, মণিপুৰৰ শিল্পী আহি ইয়াত অনুষ্ঠিত কৰিছে। কাৰণ তেওঁলোকৰ মনত এতিয়াই ভাৱটো আছে যে লতাশিলৰ বিহুত যদি এবাৰ তেওঁলোকে পদাৰ্পণ কৰিব নোৱাৰে, তেওঁ যদি উত্তৰ পূৰ্বাঞ্চল তাহানী বৰ অসম বুলি তেওঁলোকে গৌৰৱান্বিত বোধ কৰি ইয়াত আহি পেলায়। শোভাযাত্ৰা কাৰ্যসূচীৰ পিছতে অনুষ্ঠানস্থলীত পৰিৱেশন হয় বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি। এটাৰ পিছত আনটো পৰম্পৰাগত লোকনৃত্যৰ সমাহাৰ ঘটিল লতাশিল বিহুতলীত। উল্লেখযোগ্য যে 1952 চনত আৰম্ভ হোৱা এই বিহুখনি এবাৰ পথ পৰিবহণ সুৰক্ষাক লৈ প্ৰদান কৰে আন এক বাৰ্তা। হাতে হাতে প্লে কাৰ্ড লৈ বিহুস্থলীতে পথ সুৰক্ষা বাৰ্তা প্ৰেৰণ কৰে ৰাজ্য পথ পৰিবহণ বিভাগে। উৎসৱপূৰ্ণ এই সময়ত যাতে কোনো অঘটন সংঘটিত নহয় তাৰ বাবে এই বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে পৰিবহণ বিভাগে। বিহু আনন্দ ফূৰ্তিৰ মাজত আমাৰ একোটা পথ দুৰ্ঘটনাই এই আনন্দ ফূৰ্তিটো ম্লান পৰি নাযায়, তাৰ কাৰণে আমি প্ৰয়াস চলাইছোঁ আৰু ৰাইজলৈ আমি সেৱা জনাইছোঁ, ৰাইজলৈ আমি অনুৰোধ জনাইছোঁ এই সময়ত আনন্দ ফূৰ্তিৰ মাজত যাতে পথ সুৰক্ষা নীতি নিয়মবিলাক পাহৰি নাযায়, যাতে পথত চলাওঁতে কেতিয়াও সুৰাপান কৰি গাড়ী নচলায়, তীব্ৰ বেগত গাড়ী নচলায়। এনেদৰে এফালে বিহু আৰু আনফালে সমন্বয় সম্প্ৰীতিৰ বাৰ্তালৈ গুৱাহাটী বিহু সন্মিলনী দেখা গ'ল এক অনন্য পৰিৱেশ। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।